Hello guys, Mayur Mousumi channel le apnalok সকলোকে স্বাগতম জনাইছো। আজি বাগানলে আহিছো। এয়া মই তামোল দিবলৈ আহিছো আৰু আমাৰ আজি এয়া পাত চিঙি আছে। আজি এয়া 4-5 জন হে আহিছে। বহুত ডাঙৰ বাগান নহয় তথাপিও দেখুৱাইছো আৰু অকনমান। এয়া চিঙি আছে। পুৰা চিঙিছে গান চান লগাল আছে একদম পুৰা ফূৰ্তি কৰি চিঙি আছে এয়া তামোল লগ ক'ব নেকি কিবা মোৰ নামে পাহৰিলে মৌচুমী মোৰ নাম এই মৌচুমী ভিডিঅ'বোৰ চাবলৈ নাপাহিব ইমান ভালকৈ হেৰি কৰিছে আমি চাই ভাল পাইছোঁ বাৰু চিঙি আছে আৰু সেয়া এইফালে চিঙি আছে পুৰা মই তামোল দি লওঁগে আৰু এতিয়া মই তামোল দি কৰি ভাত বনাব যাম আৰু লগতে বনাম আজি টেঙেচি আৰু মাছৰ এটা বেলেগ ধৰণে বনোৱা ৰেচিপি মাছ নগাই বনোৱাৰ দৰে বনাম আৰু এয়া তামোল দি কৰি এতিয়া মই বনাব যাওঁ এয়া বেক কেমেৰা কৰিও অকণমান দেখুৱাই দিলোঁ আমাৰ চাৰিওকাষৰ পৰিৱেশটো এয়া আমাৰ কাষতে সেইয়া দেখিছে যে এয়া আমাৰ একদম একেবাৰে কাষতে আছে নামঘৰ আৰু এইফালে পথাৰ আছে এয়া মই আজি বনাবৰ কাৰণে লৈছোঁ এক মুঠি টেঙেচি আৰু অকণমান মিঠাতেল লৈছোঁ আৰু 4টা জলকীয়া এয়া নহৰু দুফুটামান লৈছোঁ আৰু এয়া মান ধনিয়া আৰু আলু এটা সৰুকৈ কাটি লৈছোঁ এয়া ৰেড চিলি আৰু এয়া 4 পিচ মাছ আৰু এয়া শুকান আদাৰ গুড়ি এয়া মই ঘৰতে কৰি লোৱা শুকান আদাৰ গুড়ি এয়াই হ'ব মোৰ আজি বস্তুকেইটা আৰু এতিয়া মই বনাই লওঁ আৰু দেখাই থাকিম আপোনালোকক মই এখন কেৰাহী গেছত উঠাই লৈছোঁ এতিয়া মই এই মাছ কেইপিচ দি দিম এতিয়া মই ইয়াতে মিঠাতেল কণ দি ল'ম আৰু দি দিম এয়া আদাৰ গুড়ি চামুচ ৰেড চিলি জলকীয়াও দি দিলোঁ আৰু দি দিম আলু আৰু এয়া টেঙেচিখিনিও দি ল'লোঁ এতিয়া মই লাহে লাহে লৰাই দিম গেছটো অকণমান কমাই ল'ম নহ'লে মাছটো লাগি ধৰিব পাৰে এতিয়া দি দিম মই নিমখ জোখ অনুসৰি নিমখটো দি ল'লোঁ অকণমান লৰাই দিম এতিয়া 5 মিনিটৰ কাৰণে মই অকণমান ঢাকোন লগাই দিছোঁ ঢাকোনখন উদঙাই মই এতিয়া অকণমান লৰাই দিম এতিয়া ইয়াতে মই ঠাণ্ডা পানী দিম জোলটো আপোনালোকে জোখ অনুসৰি দিব পাৰিব মাছটো সিজিব লাগিব সেইটো কাৰণে মই অলপ বেছিকৈ দিছোঁ এতিয়া গেছৰ জুইটো বঢ়াই দিলোঁ
এতিয়া ভালদৰে উতলিবলৈ আকৌ মই ঢাকোন লগাই দিলোঁ। এয়া মই এতিয়া ঢাকোনখন উদঙাই চেক কৰি লওঁ মাছটো কিমান সিজিছে। এয়া মাছ সিজিছে আৰু লাহে লাহে। এতিয়া মই ইয়াতে এয়া নহৰু আৰু ধনিয়াৰ পেষ্টখিনি দি দিম। এতিয়া অকণমান লৰাই দিম। আকৌ ঢাকোনখন লগাই দিছোঁ। এতিয়া মই পুৰা 15 মিনিট উতলিব দিম। এয়া মই 15 মিনিটৰ পিছত চেক কৰোঁ। এয়া হৈছে আৰু মোৰ। এতিয়া মই 2 মিনিটমানৰ কাৰণে ঢাকোনখন উতলিব দিছোঁ। তাৰপিছত আমাৰ খাব পৰা হৈ যাব। টেঙেচীৰ লগত বনোৱা এয়া মাছৰ জোল। এয়া মোৰ 2 মিনিট হৈ গ'ল আৰু এয়া জোল ডাঠ হৈ আহিলে। এতিয়া মই গেছটো অফ কৰি দিছোঁ। খাবৰ বাবে ৰেডি কৰি লওঁ। এয়াই আছিল মোৰ আজিৰ মাছৰ আৰু টেঙেচীৰ তৰকাৰী। আৰু এনেদৰে বনাই মই খাই খুব ভাল পাওঁ। আৰু আমিতো তেলত ফ্ৰাই কৰি মাছবিলাক খায়ে থাকোঁ। কেতিয়াবা এনেকৈও বনাই খাই চাবচোন আপোনালোকে, বহুত ভাল লাগে খাবলৈ, বহুত টেষ্টি হয়। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট কৰি জনাব আৰু শ্বেয়াৰ কৰিব। লগতে যিসকল নতুনকৈ আহিছে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেলটো দবাই অল কৰি ল'ব, যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে। আৰু আজি ভিডিঅ'টোত মোৰ অকণমান গানৰ মাত শুনি থাকিবলৈ পাব আপোনালোকে, বেয়া নাপাব। আমাৰ কাষৰ ঘৰতে এয়া গান লগাই আছিলে, অলপ মাত আহি আছে, বেয়া নাপাব আপোনালোকে। কৈ দিলোঁ কথাটো আৰু বাকী ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।